নমস্কাৰ, আপোনালোকে চাই আছে হিবাচলা ইউটিউব চেনেল। এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত ফ'ৰ ইয়াৰ আণ্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰেম বা ফাইভ ইয়াৰ্ছ ইণ্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰেমত ছেকেণ্ড ছেমিষ্টাৰত অধ্যয়নৰত অৱস্থাত আছে, তেওঁলোকৰ পৰীক্ষাৰ যিখন প্ৰগ্ৰেম আছে, প্ৰগ্ৰেমখন গুৱাহাটী বিশ্ববিদ্যালয়ে আজি অলপ আগতে ঘোষণা কৰিছে। ইয়াৰ ওপৰত মই আজি এই ভিডিঅ'টোত অলপ আলোচনা কৰিব বিচাৰিছোঁ। আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। গতিকে এতিয়া হওক, আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চাওক, এইটো হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অফিচিয়েল ৱেবছাইট। এই অফিচিয়েল ৱেবছাইটত ইতিমধ্যে মই ফ'ৰ ইয়াৰ আণ্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰেমৰ বা ফাইভ ইয়াৰ্ছ ইণ্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰেমৰ ছেকেণ্ড ছেমিষ্টাৰৰ যিখন প্ৰগ্ৰেম আছে, প্ৰগ্ৰেমখন আপোনালোকৰ আগত অ'পেন কৰি থৈয়ে দিছোঁ ইতিমধ্যে। এতিয়া আপোনালোকক মই জনাব বিচাৰিছোঁ যে আপোনালোকৰ যিসমূহ পৰীক্ষা আছে, পৰীক্ষাসমূহ দুটা শ্বিফ্টত অনুষ্ঠিত কৰা হৈছে। এটা হৈছে মৰ্ণিং শ্বিফ্ট। মৰ্ণিং শ্বিফ্টৰ যিটো পৰীক্ষা থাকিব, সেই পৰীক্ষাটো ৰাতিপুৱা 9 বজাৰ পৰা 11:30 বজালৈকে অনুষ্ঠিত কৰা হ'ব। তাৰপিছত যিটো আপোনালোকৰ আফটাৰনুন শ্বিফ্ট আছে, সেইটো 1:30 বজাৰ পৰা 4 বজাৰ ভিতৰত দিনত অনুষ্ঠিত কৰা হ'ব। আপোনালোকৰ যিসমূহ পৰীক্ষা আছে, পৰীক্ষাসমূহ 7 জুন 2024 তাৰিখৰ পৰা অনুষ্ঠিত কৰা হ'ব, আৰু আপোনালোকৰ যি পৰীক্ষা আছে, পৰীক্ষাসমূহ 26 জুন 2024 তাৰিখে সমাপ্ত হ'ব। ইয়াৰ পিছত আমি যদি তলৰ পিনে চাওঁ, তেতিয়াহ'লে ইয়াত আপোনালোকৰ জনোৱা হৈছে যে আপোনালোকৰ যিটো প্ৰেক্টিকেল পৰীক্ষাৰ ডেট আছে, এই ডেটটো আপোনালোকক পিছত জনোৱা হ'ব। লগতে এই যি শ্বিডিউল আছে এক্সাম প্ৰগ্ৰেমৰ, এইটো যদি ৰিচিডিউল কৰা হয়, তেতিয়াহ'লে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো অফিচিয়েল ৱেবছাইট আছে, ইয়াত নটিফিকেশ্যনটো দিয়া হ'ব। ইয়াৰ পিছত যিখিনি আপোনালোকৰ এচি পেপাৰ্ছ আছে, এচি পেপাৰ্ছখনৰ বাবে 24 তাৰিখে যিখন নটিফিকেশ্যন দিছিলে, সেই নটিফিকেশ্যনখনৰ মতে অনুষ্ঠিত হ'ব। গতিকে যদি কিবা মডিফিকেশ্যন আহে তাৰ বাবে, তাৰ সেইটোৰ বিষয়ে মই আপোনালোকক ভিডিঅ' বনাই কিনে ইনফৰমেশ্যনটো দি দিম। তাৰ বাবে আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। এতিয়া এই এক্সাম প্ৰগ্ৰেমখনৰ লিংক মই ডিছক্ৰিপশ্যন বক্সত দি থৈ দিম, আপোনালোকে তাৰ পৰা গৈ এই এক্সাম প্ৰগ্ৰেমখন ডাউনলোড কৰি ল'ব পাৰিব। গতিকে এই ভিডিঅ'টো ইমানেই আছিল। আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে। যদি ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে, তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব, এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা ইপাথশালা ইউটিউব চেনেল নতুনকৈ আহিছে, তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ ইপাথশালা পৰিয়ালৰ এজন গুৰুত্বপূৰ্ণ সদস্য কোনো এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় অসম।